নমস্কাৰ, মেৰিয়টকলৈ আপোনালোকক আদৰণি জনালোঁ। আজি পোষণ টেকাৰ ওপৰত এটা নতুন আপডেট আহিছে, সেইটো হৈছে 8.2 ভাৰ্চন। 8.2 ভাৰ্চনত কি কি আপডেট আহিছে মই এইটোকে এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখাব বিচাৰিছোঁ। প্ৰথমে আহক মোৰ মোবাইল স্ক্ৰীণলৈ যাওঁ। প্ৰথমে যিটো 8.2 ভাৰ্চন এতিয়া আহিছে, 8.2 ভাৰ্চনটো আপডেট কেনেকৈ কৰিব লাগে আপোনালোকক মই আগৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখাই আহিছোঁ। গতিকে আপোনালোকে দুটা পদ্ধতিৰ দ্বাৰা আপডেট কৰিব পাৰিব, এটা হৈছে প্লে ষ্টোৰ যোগেদি আৰু এটা হৈছে পোষণ টেকাৰ এপত ক্লিক কৰিও আপডেট মেছেজ আহিলে এইটো আপোনালোকে আপডেট কৰি ল'ব পাৰিব। গতিকে মই পোষণ টেকাৰ এপতে মই এতিয়া ক্লিক কৰোঁ। ক্লিকৰ পাছত মই যিহেতু নেকি আপোনালোকক আপডেট আগত কৰি থোৱা নাছিলে, গতিকে এতিয়া এই পোষণ টেকাৰ আপডেট বুলি আহিছে, গতিকে এই আপডেট আপোনালোকে দেখিছে যে এই আপডেট এইটোত আপোনালোকে ক্লিক কৰিও আপডেট কৰি ল'ব পাৰিব। মই এতিয়া ইয়াতে ক্লিক কৰি লওঁ। ক্লিক কৰাৰ পাছত আপোনালোকৰ ডাইৰেক্ট এতিয়া এই পোষণ টেকাৰ আপোনালোকে দেখিছে, পোষণ টেকাৰৰ যিটো এপত আছে ইয়াত আপডেট বুলি ইয়াত আহিছে, গতিকে এই আপডেটত আপোনালোকে ক্লিক কৰি লওক। এইটো হৈছে 5.73 MB হয়, গতিকে এতিয়া এই মোৰ ডাউনলোড হৈ এতিয়া শেষ হ'ব, এতিয়া ইনষ্টলিং হৈ আছে, এতিয়া মোৰ এতিয়া এইটো আপডেট হৈ আছে হৈ গ'ল। এতিয়া আপোনালোকে দেখিলে যে ইয়াত এই অপেন, এই অপেনত ক্লিক কৰিও আপোনালোকে এইটো পোষণ টেকাৰ এপত পৰৱৰ্তী বা যিখিনি ডাটা ভৰ্তি কৰিব লাগে সেইখিনি ডাটা আপোনালোকে ভৰ্তি কৰি ল'ব পাৰিব। যে এইটো ইয়াত ক্লিক কৰিলোঁ কাৰ্চিনডালত, কাৰ্চিনডালত ক্লিক কৰাৰ পাছত আপোনালোকে দেখিলে যে এইটো হৈছে 18.2 ভাৰ্চন হয়। 18.2 ভাৰ্চনত যদি আগলৈ যাওঁ, ইয়াত লিখা আছে যে হোৱাট ইজ নিউজ, গোটেই কি কি আপডেট আহিছে। প্ৰথম হৈছে, এক নম্বৰ হৈছে এডেড নিউ মেনু টু মাৰ্ক বেনিফিচিয়াৰী এছ ডিকেজ, আৰু দুই নম্বৰটো হৈছে আপডেট VSND এণ্ড CBE ফৰ্মছ, তিনি নম্বৰটো হৈছে অংগনবাদী চেণ্টাৰ ইনফ্ৰা ফৰ্ম আপডেট, আৰু চাৰি নম্বৰ মাইনৰ বাগ ফিক্সেশ্যন আৰু এপ অপ্টিমাইজেশ্যনছ। গতিকে এইকেইটা আপডেট এই পোষণ টেকাৰ এপ 18.2 ভাৰ্চনটোত আহিছে। গতিকে মই এতিয়া পৰৱৰ্তী পেজলৈ আমি যাওঁ বা উভতি যাওঁ। এতিয়া ইয়াত এই অপেন দেখিলে ইয়াত মই এতিয়া ক্লিক কৰিম, ক্লিক কৰি এতিয়া পোষণ টেকাৰ এপত আমি লগ ইন হ'ব বিচাৰিছোঁ। গতিকে মই যিহেতু নেকি মোৰ মোবাইল নাম্বাৰ আৰু MPIN নাম্বাৰ মাৰি থোৱা আছিলে, গতিকে মই এতিয়া এই ডাইৰেক্ট এইখন স্ক্ৰীন আপোনালোক দেখিবলৈ বা সোমাই গ'লোঁ বা ওলালে মোৰ মোবাইল স্ক্ৰীণত। এতিয়া যিহেতু নেকি পোনপ্ৰথমতে এক নম্বৰ আপডেটটো হৈছে বেনিফিচিয়াৰী ৰিলেটেড আছিলে, গতিকে এই বেনিফিচিয়াৰী ইয়াত আপোনালোকে দেখিলে মডুলটোত মই এতিয়া ক্লিক কৰিম। বেনিফিচিয়াৰী ইয়াত ক্লিক কৰাৰ পাছত এনেকুৱা এখন স্ক্ৰীন এইকেইটা মডুল ওলালে পাঁচটা, যিহেতু নেকি মোৰ ধৰা হওক যদি কোনো বেনিফিচিয়াৰী যিটো কেটাগৰিয়ে ঢুকায় বা মৰে, তেনেহ'লে সেই মডুলটোতে আমি টাচ কৰি সেই মৃত্যু হোৱা বেনিফিচিয়াৰীটো আমাৰ এই পোষণ টেকাৰ এপৰ পৰা ডিলিট কৰিব পাৰিম। ধৰা হওক মই এনে ধৰি লৈছোঁ, এইটো মডুলে ধৰি লৈছোঁ, ছমাহৰ পৰা তিনি বছৰ শিশু এটা ঢুকালে যেনিবা, গতিকে ইয়াত এই মডুলটোত মই ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পাছত এতিয়া ধৰা হওক ইয়াত তিনিটা ইয়াত দেখিলে এই তিনিটা পইণ্ট আছে, গতিকে যিটো বেনিফিচিয়াৰী ঢুকায় গতিকে তাত সেই তিনিটা বেনিফিচিয়াৰী এগেইনষ্টত এই তিনিটা পইণ্টত আপোনালোকে ক্লিক কৰাৰ পাছত আপোনালোকে দেখিলে যে একেবাৰে লাষ্টত আছে, একেবাৰে তলৰ লাষ্টত কি আছে, এই বেনিফিচিয়াৰী ডেড। যদি বেনিফিচিয়াৰী ডেড হয় তেনেহ'লে ইয়াত আপোনালোকে ক্লিক কৰিব, যদি বেনিফিচিয়াৰী ডেড হয় তেনেহ'লে কি কৰিব আপোনালোকে এই য়েছ অপশ্যনটোত আপোনালোকে ক্লিক কৰি এই বেনিফিচিয়াৰীটো এই পোষণ টেকাৰ এপৰ পৰা ডিলিট কৰি ল'ব পাৰিব। গতিকে মই এতিয়া আকৌ বেক হওঁ। বেক হোৱাৰ পাছত নেক্সট আছিলে আপডেট VSND এণ্ড CBE ফৰ্মছ। এই VSND আৰু CBE ফৰ্ম উলিয়াবলৈ হ'লে কি হ'ব লাগিব, পোনপ্ৰথমতে তলত দেখিলে যে এইটো মোৰ, একেবাৰে তলত দেখিছে নহয়, এই মোৰ অপশ্যনটোত আমি ক্লিক কৰিম। ক্লিক কৰাৰ পাছত ইয়াত যিহেতু নেকি VSND আছে, গতিকে VSND আৰু CBE ক'ত থাকিব, আপোনালোকে জানে VSND আৰু CBE হৈছে এটা এইবিলাক ইভেণ্ট হয়, গতিকে ইয়াত ক্লিক কৰিব লাগিব। ইয়াত যদি ক্লিক কৰাৰ পাছত আপোনালোকে দেখিলে যে এই VSND আৰু এই CBE এই চাৰিটা মডেলৰ ভিতৰত মই এতিয়া এই VSNDত ক্লিক কৰিম। VSND ক্লিক কৰাৰ পাছত লাষ্ট ডেট অৰ্গেনাইজেশ্যন ডি মন্থ যদি আছে আপোনালোকৰ, তেনেহ'লে এইটো এই তাৰিখটো ইয়াত আপোনালোকৰ ওলাই যাব। ঠিক তেনেকৈ এই VSNDত কিমান আপোনালোকৰ
কিমান এটেণ্ডেন্স আছে সেইখিনিও আপোনালোকে ডিটেইলছ ওলাই আপোনালোকে ফিল আপ কৰিব লাগিব। তাৰপাছত আছিলে চি বি ফৰ্ম। চি বি ফৰ্ম জানিবলৈ হ'লে এই চি বি মডুলটোত আপোনালোকে ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পাছত যদি ডি ডি ইউ অৰ্গেনাইজে চি বি ইন দিছ মন্থ যদি পাতিছে তেনেহ'লে ইয়েছ দিব লাগিব, আৰু কোন তাৰিখে পাতিছে আপোনালোকে ইয়াত তাৰিখটো উল্লেখ কৰিব লাগিব। তাৰপিছত কি কৰিব লাগিব, ইয়াত ছাবমিট অপশ্যনটোত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পাছত ছাবমিট হৈ যায়। ঠিক তেনেকৈ আমাৰ দুই নম্বৰ আপডেটটো হৈ গ'ল। তিনি নম্বৰটো হৈছে অংগনবাদী চেণ্টাৰ ইনফ্ৰা ফৰ্ম আপডেট। এই তিনি নম্বৰ হৈছে অংগনবাদী চেণ্টাৰ ইনফ্ৰা ফৰ্ম আপডেট। এইটো ক'ত ওলাব এতিয়া আপোনালোকে তলত দেখিছে যে এই অংগনবাদী চেণ্টাৰ ইনফ্ৰা, গতিকে ইয়াত আপোনালোকে ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পাছত যদি আপডেট কিবা আছে বেচিক এণ্ড কষ্ট ডিটেইলছ বা বিল্ডিং ডিটেইলছ বা বিল্ডিং ফেচিলিটি ডিটেইলছ কিবা যদি ফৰ্ম এই ফৰ্মখনত ভৰ্তি কৰিবলগীয়া আছে তেনেহ'লে ইয়াত আপোনালোকে ক্লিক কৰিও এইটো পোষণ টেক এপটো আপডেট কৰি ল'ব পাৰিব। পাছত আপোনালোকে চাই নিবটো হৈছে মাইনৰ বাগ ফিক্সেশ্যন, এইবিলাক এইকেইটা আগৰ পৰাও আহি আছে বা আগৰ আপডেটকেইটাতো আছে, বা এপ অপ্টিমাইজেশ্যন যদি কিবা আপোনালোকৰ থাকে তেনেহ'লে আপোনালোকে সেইখিনি আপডেট কৰি ল'ব পাৰিব। গতিকে এই ভিডিঅ'টো মই বেছি দীঘলীয়া নকৈ ইমানতে সামৰিলোঁ। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল লাগিল তেনে লাইক শ্বেয়াৰ কৰিব বুলি আশা ৰাখিলোঁ, আৰু যদি নতুনকৈ চাইছে তেনেহ'লে ছাবস্ক্রাইব কৰিব বুলি আশা ৰাখিলোঁ। ধন্যবাদ।